স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল বাসুদেৱ বাৰৈ নামৰ ইউটিউব চেনেলটোলৈ। এই চেনেলটোত আপোনালোকে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ প্ৰস্তুতিৰ বাবে ভিডিঅ' পাব। বহুতো ভিডিঅ' ইতিমধ্যে আপলোড কৰা হৈছে, আপোনালোকে চাব পাৰিব আৰু নেক্সট ভিডিঅ'বোৰ দি থাকিম। তো এই আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 গ্ৰেড 4 আৰু DSS পৰীক্ষা হ'বলগীয়া 3 তাৰিখে এইটো পৰীক্ষা। তাৰ পৰীক্ষাও একে প্ৰায় একে চিলেবাছ, গতিকে আপোনালোকে তাকো চাব পাৰিব। এইবোৰ ভিডিঅ' চাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু বন্ধু বান্ধৱীক শ্বেয়াৰ কৰক, যাতে ভালদৰে প্ৰস্তুতি কৰিব পাৰে আৰু নিজেও প্ৰস্তুতি কৰিব পাৰে। তো এনেকুৱা ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব। আজি আমি এটা ক্লাছ লৈ আহিছোঁ ছায়েন্সৰ এটা ক্লাছ লৈ আহিছোঁ। ছায়েন্সৰ আগতে 3টা ক্লাছ কৰিছোঁ, আজি 4 নম্বৰ ক্লাছ। ছায়েন্সৰ সম্ভাৱ্য বা বিজ্ঞানৰ সম্ভাৱ্যপূৰ্ণ প্ৰশ্ন থাকি আছে, ইয়াতে বহুতে ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ হয়। তো আপোনালোকে ভিডিঅ'টো ভালদৰে চাব আৰু কুৱেশ্যনবোৰ আনচাৰ কৰি যাব, কমেণ্ট বক্সত এনচাৰ দিব, যাতে আপোনালোকৰ পৰীক্ষা এটা হৈ যায় আৰু কিমান জানিছে কিমান শিকিছে জানিব পাৰিব। তো ক্লাছটো আৰম্ভ কৰিছোঁ। প্ৰথম কুৱেশ্যনটো দিছে আমাৰ, সূৰ্যৰ পোহৰত মানুহৰ শৰীৰত কি ভিটামিন উৎপন্ন হয়? সূৰ্যৰ পোহৰত মানুহৰ শৰীৰত কি ভিটামিন উৎপন্ন হয়? ভিটামিন D, ভিটামিন C, ভিটামিন A, ভিটামিন K, কোনটো ভিটামিন উৎপন্ন হয়? কোনটো হ'ব কমেণ্ট কৰকচোন আপোনালোকে, কি ভিটামিন হ'ব, ভিটামিন কি হ'ব? সূৰ্যৰ পোহৰত কি ভিটামিন থাকে? ভিটামিন D থাকে, ভিটামিন D, সূৰ্যৰ পোহৰত ভিটামিন D থাকে। নেক্সট কুৱেশ্যন আমি চাওঁ, নেক্সট কুৱেশ্যনত দিছে কি, কিহৰ মাধ্যমত হৃদপিণ্ডৰ পৰা তেজ দূৰলৈ যায়? হীৰাৰ মাধ্যমত, ধমনীৰ মাধ্যমত, তেজৰ সহায়ত, এটাও নহয়, কোনটো হ'ব? এইটো হ'ব, হীৰাৰ মাধ্যমতো নাযায়, ধমনীৰ মাধ্যমত যায়। ধমনীৰ সহায়ত হৃদপিণ্ডৰ পৰা তেজ ঠেলি পঠোৱায়, ধমনীয়ে যিটো থাকে সেই ধমনীৰ মাজেদি তেজ পাৰ হৈ যায়, ভিতৰত যায়। নেক্সট কুৱেশ্যন চাওঁ, 3 নম্বৰ কুৱেশ্যন, মানুহৰ মগজুত থকা স্নায়ুকোষৰ সংখ্যা কিমান? স্নায়ুকোষ সংখ্যা কিমান আছে মানুহৰ মগজুত? কিমানটা স্নায়ুকোষ আছে আপোনালোকে জানেনে? প্ৰায় 10,000 নিযুত, প্ৰায় 3,000 নিযুত, 40,000 নিযুত আৰু 4,000 নিযুত, কোনটো হ'ব? এনচাৰটো হ'ব 4,000 নিযুত। 4,000 নিযুত থাকে মানুহৰ স্নায়ুকোষ, এটা মানুহৰ মগজুত স্নায়ুকোষ থাকে 4,000 নিযুত। নেক্সট কুৱেশ্যন, ভিটামিন চিৰ আন এটা নাম কি? ভিটামিন চি যি বুলি কয় যে যিটো থাকে, তাত আন এটা নাম কি? ফৰ্মিক এচিড, লেক্টিক এচিড, এস্কাৰ্বিক এচিড, চাইট্ৰিক এচিড, কোনটো হ'ব? কোনটো হ'ব এনচাৰ? চি ভিটামিনৰ আন এটা নাম কি আছিল জানেনে আপোনালোকে? এইটো হ'ব ভিটামিন কি আছিল, চিৰ আন এটা নাম এস্কাৰ্বিক এচিড, এস্কাৰ্বিক, চি নম্বৰটো আছে এস্কাৰ্বিক এচিড। নেক্সট কুৱেশ্যন চাওঁ আমি, নেক্সট কুৱেশ্যনটো আছে, মতা ঘোঁৰাৰ দাঁত কেইটা? মতা ঘোঁৰাৰ দাঁত কেইটা থাকে? 40টা, 36টা, 20টা, 30টা। মতা ঘোঁৰাৰ কিমানটা থাকে? 40টা। আৰু মাইকী ঘোঁৰাৰ কিমানটা থাকে জানে? মাইকী ঘোঁৰাৰ থাকে 36টা। মনত ৰাখিব, মতা ঘোঁৰাৰ দাঁত কেইটা থাকে? 40টা, মাইকী ঘোঁৰাৰ থাকে 36টা। নেক্সট 5-6 নম্বৰ কুৱেশ্যন, অধিক হীৰা থকা প্ৰাণী কোনটো? প্ৰাণী তলৰ কোনটো প্ৰাণীত অধিক হীৰা থাকে? ভেকুলি, সাপ, কেঁচু, নিগনি, কোনটোত বেছি হীৰা থাকে? এইটো হ'ব সাপ, সাপত বেছি হীৰা বেছি থাকে, হীৰাবোৰ বহুত থাকে সাপ প্ৰাণীটোত। নেক্সট কুৱেশ্যন দিছে, বংশগতিৰ একক কি? DNA, RNA, জিন, কুক, কি হ'ব? জিনটো হ'ব বংশগতি, জিনে এজনৰ পৰা আন এজনে গালৈ কেৰেক্টাৰ মানে যিবিলাক চৰিত্ৰ সেইবিলাক ফুটি উঠে অন্য এজনলৈ জিনৰ দ্বাৰা। নেক্সট কুৱেশ্যন 8 নম্বৰ, পানীৰ গভীৰতা জোখা একক কি? পানীৰ গভীৰতা জোখাৰ একক কি? ফেডাম, ডেচিবেল, মিটাৰ, ৰিক্টাৰ, কোনটো হ'ব? এইটো হ'ব ফেডাম, ফেডামৰ এককৰ সহায়ত আমি পানীৰ গভীৰতা জুখিব পাৰোঁ। নেক্সট কুৱেশ্যন দিছে, অক্সিজেন গ্ৰাম আণৱিক ভৰ কিমান? অক্সিজেনৰ গ্ৰাম আণৱিক কিমান ভৰ? 21 গ্ৰাম, 8 গ্ৰাম, 16 গ্ৰাম, 32 গ্ৰাম, কিমান হ'ব? এনচাৰটো হ'ব 32 গ্ৰাম, 32 গ্ৰাম থাকে অক্সিজেনৰ গ্ৰাম আণৱিক ভৰ। নেক্সট কুৱেশ্যনটো দিছে 10 নম্বৰ কুৱেশ্যন, সুস্থ মানুহ এজনৰ শৰীৰত সাধাৰণ উত্তাপ কিমান? 32 ডিগ্ৰী চেলচিয়াছ, 37 ডিগ্ৰী চেলচিয়াছ, 100 ফেৰেনহাইট, 37 ফেৰেনহাইট, কোনটো হ'ব? এইটো হ'ব 37 ডিগ্ৰী চেলচিয়াছ থাকে সাধাৰণ মানুহৰ শৰীৰৰ উত্তাপ,
ফাৰেনহাইটত প্ৰায় 98 না কিমান আছিল, 100 নহয়, প্ৰায় 98 হয়, কিমান হ'ব চেলচিয়াছত 37 চেলচিয়াছ। এইখিনি আছিল 10টা কুৱেশ্যন আমাৰ। থেংক ইউ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে। এনেকুৱা ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি কিবা ভুল ভ্ৰান্তি হৈছে আপুনি আপোনালোকে আমাক দেখুৱাই দিব যাতে মই পিছলৈ সেই ভুলটো শুধৰাব পাৰোঁ। এইখিনি কৈ আজি মোৰ ভিডিঅ'টো সামৰিছোঁ। ধন্যবাদ।